হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি বনাব লৈছো মই ব্ৰেডৰে মিঠাই বলকচোন দেখাইছো আপোনালোকক মইনো কেনেদৰে বনাইছো মিঠাই এয়া মই ব্ৰেড লৈছো কেইপিছমান এতিয়া মই ব্ৰেডৰ সাইডখিনি কাটি লৈছো কাটি লোৱা পাছতে ব্ৰেডখন মাজতে এনেদৰে দুভাগ কৰি লম এনেদৰে গুটেখিনি মই কাটি ললো এতিয়া মই গেছৰ টাৱাখন পতাৰ পাছত তেল ঢালি লৈছিলো তেলখিনি গৰম হোৱাৰ পাছতে মই এখিনি এনেদৰে এপিস ফ্ৰাই কৰি লৈছো গেছটো একেবাৰে মিডিয়াম কৰি পিনি লৈছো নহলে আকৌ পিছত দেৰি যাব এতিয়া হেতাখনেৰে মই ব্ৰেডখিনি ইলুটি কৰি দিছো ব্ৰেডখিনি অলপ ৰঙচুৱা হোৱাৰ পাছতে মই এখিনি কাঢ়ি মেলি লৈছো গুটেখিনি এনেদৰে বনাই ললো মই আকৌ হেকেখন টাৱাতে মই লৈছো নাৰিকল পাউডাৰ এবাটিমান নাৰিকলৰ গুড়াখিনি অকমান দিয়ে ভজাৰ পাছতে মই পেকেট গাখীৰ লৈছিলো দুপাকেট এই দুপাকেটটো এনেদৰে দি দিছো গুটেখিনি অলপ দিয়ে ভজাৰ পাছতে মই পানী অকমান দি লৈছো পানীখিনি দিয়াৰ পাছত হাতেৰে খুব লৰাই আছো এখিনি বনাই পিনি হৈ গল মই এতিয়া চেনি চিৰাপৰ কাৰণে মই পানী অকমান লৈছো সসপেনটাতে তাৰ পাছতে মই চেনি অকমান দি দিছো চেনি চিৰাপখিনি ধুনীয়াকৈ হৈ গল মই যোনখিনি ব্ৰেড ফ্ৰাই কৰি লৈছিলো সেইখিনি মই চেনি চিৰাপত দি দিছো চেনি চিৰাপত দিয়াৰ পাছতে মই লগালগ উলিয়াই পিনিও দিছো যোনখিনি মই নাৰিকল পাউডাৰখিনি বনাই লৈছো সেইখিনি ব্ৰেডখনৰ ওপৰতে চামুচেৰে এনেকৈ দি লৈছো দিয়াৰ পাছতে তাৰ ওপৰত আৰু এখন মই ব্ৰেড দি দিম এনেদৰে গুটেখিনি বনাই পিনি ললো আৰু এয়া হৈ গল বনাই পিনিও
চাওকচোন দেখিবলৈ ইমান ধুনীয়া লাগিছে খাবলৈ কিন্তু বহুত ভাল লাগিছিলে যদিহে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই